হেল্ল' ষ্টুডেণ্টছ, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোৱে চাই আছে তোমালোকে জেনভি গাইড ইউটিউব চেনেল। তো এতিয়া তোমালোকে আগৰ পৰা মই সদায় কওঁ তোমালোকক যে নবোদয় বাছনি পৰীক্ষা তোমালোকৰ ক্লাছ ছিক্সৰখিনিৰ কাৰণে তোমালোকৰ জানুৱাৰী 20 তাৰিখে আছে, ঠিক আছে, আৰু ক্লাছ নাইনৰখিনিৰ কাৰণে তোমালোকে ফেব্ৰুৱাৰী 10 তাৰিখ মানে আছে তোমালোকৰ পৰীক্ষাটো, ঠিক আছে। মই নাইনৰ কাৰণে ভিডিঅ' বৰ্তমান বনোৱা হোৱা নাই, তো এতিয়া কিছুমান ভিডিঅ' মই বনাম বা আমাৰ কিছু আমাৰ ক্লাছৰ ৰেকৰ্ডিঙো তোমালোকক দিম ক্লাছ নাইনৰ যিখিনি ষ্টুডেণ্ট তোমালোকে আছা, আৰু ক্লাছ ছিক্সৰ কাৰণে মই বহুতখিনি ভিডিঅ' বনাই থকা গৈছে। তো এতিয়া আজি বহুত গুৰুত্বপূৰ্ণ কথা এটাৰ লগত আমি আলোচনা কৰিম যে তোমালোকৰ যিখিনি এই 3 মাহত কি কৰিলে বা কেনেকুৱা এটা দিশত তোমালোকে গ'লে যাতে ছিটটো পোৱা। আমাৰ মেইন উদ্দেশ্য কি? ছিট পাব লাগিব তোমালোকে। মেইন উদ্দেশ্য তোমালোকৰ ছিট পোৱাটোৱে আৰু সকলোৰে সেইটোৱে লক্ষ্য হ'ব লাগিব যে নবোদয়ত কেনেকৈ মই ছিটটো পাওঁ। ফৰ্ম ফিল আপ কৰিছা যেতিয়া, প্ৰস্তুতি কৰিছা যেতিয়া, ভালকৈ প্ৰস্তুতি কৰিব লাগিব, ভালকৈ তোমালোকে ছিটটো পাব লাগিব তাত, ঠিক আছে। তাৰপিছত এই 3 মাহত তোমালোকে কি কৰিব লাগিব? প্ৰথম কথাটো হ'ল, 3 মাহত যদি তোমালোকে প্ৰস্তুতি আগৰ পৰা কৰি আছা, এতিয়া মই দুটা ভাগত ভিডিঅ'টো মই ক'ম, যে যিসকল ষ্টুডেণ্টে আগৰ পৰা প্ৰস্তুতি কৰি আছে আৰু যিসকলে আগৰ পৰা প্ৰস্তুতি কৰা নাই। তো প্ৰথম মই ভাগটোত ক'ম যে আগৰ পৰা প্ৰস্তুতি যিসকলে কৰি আছে, তো যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ পৰা প্ৰস্তুতি কৰি আছে, তো তোমালোকে এতিয়া যিখিনি আগৰ পৰা পঢ়িলা, আগৰ পৰা যিখিনি পঢ়িবই গৈ আছা বা টিউচন লৈ গৈ আছা বা আমাৰ লগতো ক্লাছ কৰি আছা, সেই বস্তুখিনি তোমালোকে আগৰখিনি কিন্তু ৰিভিজন কৰি থাকা, মানে আগৰখিনি আকৌ পঢ়ি থাকা, বা নহ'লে আগৰখিনি পাহৰি যাবা তোমালোকে। সেইটোতো বহুত ডাঙৰ সমস্যা সন্মুখীন হয় ষ্টুডেণ্টখিনি, কাৰণ আগৰখিনি নপঢ়াৰ কাৰণে আগতে এতিয়া যেনিবা আমাৰ ক্লাছতে জুলাই মাহতে কিছুমান ষ্টুডেণ্টক আমি ভগ্নাংশ পঢ়োৱা গৈছে বা লখাও ৰখাও পাঠ পঢ়োৱা গৈছে, LCM HCA পঢ়োৱা গৈছে, ফ্ৰেকশ্যন পঢ়োৱা গৈছে। তো সেই বস্তুখিনি যদি ষ্টুডেণ্টে আগৰ বস্তুখিনি তোমালোকে নোচোৱা বা নপঢ়া, তেতিয়াহ'লে কিন্তু তোমালোকে এতিয়া বা পিছলৈ তোমালোকে পাহৰি যাব চব। আৰু আমাৰ ক্লাছত গোটেইখিনি ৰেকৰ্ডিং দিয়াও যায়, যেতিয়া তোমালোকে সেইখিনি আকৌ ৰিভিজন কৰিব পাৰিবা, প্ৰেক্টিচ কৰিবা ভালকৈ বস্তুখিনি, প্ৰথম কথা সেই আগৰ বস্তুখিনি ৰিভিজন কৰিব লাগিব। তাৰপিছত তোমালোকে সঘনাই প্ৰেক্টিচ কৰিব লাগিব, এটা নিৰ্দিষ্ট গতিত তোমালোকে প্ৰেক্টিচ কৰি যাব লাগিব, এটা টাইম টেবুল বনাই ল'ব লাগিব, কাৰণ তোমালোকে আৰু 2 মাহ 1 মাহ 3 মাহৰ পৰা প্ৰস্তুতি কৰি আহিছা যেতিয়া, তো তোমালোকে এই গতিটো এটা গতিত নিব লাগিব। আৰু আজি বন্ধ আছে, কালি কিবা আছে, আজি অমুক আছে, কালি এইটো আছে, সেইবিলাক কৰি পেলাই তোমালোকে পঢ়াটো বন্ধ নকৰিবা। কিন্তু যিয়ে নহওক, যেনেকৈ নহওক, যিমানেই সমস্যা নহওক কিয়, তোমালোকে পঢ়িবই লাগিব। এটা নিৰ্দিষ্ট সময় বনাই ল'বা যে মই আবেলি 6টা বজাৰ পৰা 7:30টালৈকে মই নবোদয় বাছনি পৰীক্ষাৰ কাৰণে পঢ়িম, আৰু ৰাতিপুৱা মই 6:30টাৰ পৰা 7:30টালৈকে মই নবোদয় বাছনি পৰীক্ষাৰ কাৰণে পঢ়িম। এইকেইটা সময় তুমি কেতিয়াও সলনি কৰিব নালাগিব। যিমানেই সমস্যা নহয়, যিমানেই যি নহওক, যিমানেই পূজা নাথাকক কিয়, যিমানেই দেৱালী নাথাকক কিয়, যিমানেই কি নাথাকক কিয়, তোমালোকে সেই সময়ছোৱাত পঢ়িবই লাগিব কিন্তু তোমালোকে সেই বস্তুটো, ঠিক আছে, সদায় এটা গতিত তোমালোকে পঢ়ি যাবা। তাৰপিছত তোমালোকে মানসিক দক্ষতাখিনি সহজ বুলি এৰি নিদিবা, মেণ্টেল এবিলিটিখিনি এই পাৰিমেই আৰু সেই বস্তুটো ভাবি পেলাই, কাৰণ আগৰ পৰা প্ৰেক্টিচ কৰিয়ে আছা এতিয়া 2 মাহ 3 মাহৰ পৰা, সেই বস্তুটো হৈ যায় ষ্টুডেণ্টৰ। এইটো তোমালোকক দুখ নিদিওঁ বাৰু, সেইটো হয়, সকলো লগতে হয়, আমাৰ লগতে বা তোমাৰ লগতে, সকলো ব্যক্তিৰ লগতে হয়। তো তোমালোকে সেই বস্তুটো চাবা কিন্তু ভালকৈ, মানসিক দক্ষতাখিনি পাৰিম বুলি এৰি নিদিবা, সেইখিনি বস্তু আৰু প্ৰেক্টিচ কৰি থাকিবা। এতিয়া যদি তুমি ইংলিছ মিডিয়াম ইংলিছ থাকিব, যদি অসমীয়া মিডিয়াম অসমীয়া থাকিব, এতিয়া তোমালোকৰ যদি ইংলিছ অসমীয়া যিটো ভাষা বা লেংগুৱেজ পাৰ্ট, সেই এইটো পাৰিমেই আৰু, অসমীয়াহে ইংলিছহে পাৰিমেই আৰু, সেই বস্তুটো মনত ভাবি নাথাকিবা, সেই ভাৱটো লৈ পেলাইও তোমালোকে নাথাকিবা। তোমালোকক মই আগতেও কৈছিলোঁ যে যিখিনি তোমালোকৰ কিতাপ আছে গোটেই কিতাপখন পঢ়ি শেষ কৰি দিবা, অসমীয়া বা ইংলিছখিনি, আৰু তাৰ উপৰিও তোমালোকে বাতৰি কাকত পঢ়িবা, নিউজ পেপাৰ পঢ়িবা, কোনোবা দাদা বাইদেউসকলৰ যদি কিতাপ আছে সেই কিতাপবিলাক পঢ়িবা, প্ৰথমতে এনেই ৰিডিং দিয়া, মানে স্পীডটো বঢ়োৱা, পঢ়াৰ স্পীডটো, তাৰপিছত তুমি বস্তুখিনি কি লিখা আছে সেইটো বুজিব চেষ্টা কৰা, সেই তেনেকৈ তুমি কৰা বস্তুখিনি, ঠিক আছে। আৰু যিসকল ষ্টুডেণ্টে নতুনকৈ পঢ়িব আৰম্ভ কৰিছেহে, এই পূজাৰ পিছৰ পৰা পঢ়িম আৰু, বহুত দিন আছে নবোদয় পৰীক্ষালৈ, সেইটো এটা ভাৱ থাকে সকলো ষ্টুডেণ্টৰ। খালি এতিয়া মনত এটাই কথা ৰখা, বেছিদিন নাই, মাত্ৰ 3 মাহ আছে, 3 মাহো নাই বুলি ভাবা তুমি, মাত্ৰ 3 মাহতকৈ কম দিন আছে নবোদয় বাছনি পৰীক্ষালৈ। আৰু আমাৰ এটা অনলাইন ক্লাছৰ বেটছ এটা আহিব গৈ আছে 5 নৱেম্বৰ, যিসকল উৎসুক ছাত্ৰ ছাত্ৰী তোমালোকে আছা, ল'ব বিচাৰা যদি ল'ব পাৰিবা। আৰু আমাৰ ফ্ৰী ক্লাছ এটাও দিয়া যাব 1 নৱেম্বৰৰ পৰা 3 তাৰিখমানলৈ, 3 দিনমান বা 4 দিন আমি যিমানখিনি পাৰোঁ আৰু ফ্ৰী ক্লাছ দিয়া যাব। তো তোমালোকে আমাৰ ফ্ৰী ক্লাছটোতো যিসকল উৎসুক ছাত্ৰ ছাত্ৰী আছে যোগদান কৰিব পৰা, মোৰ হোৱাটছএপৰ নাম্বাৰটো দেখিছে, ইয়াতো মেছেজ এটা কৰি কৰি তোমালোকে মোক কৰিবা, যে ক'ব পাৰিবা যে ছাৰ ফ্ৰী ক্লাছ কৰিম, যে ছাৰ ফ্ৰী ক্লাছ কৰিম, ফ্ৰী ক্লাছ কৰিম, এনেকুৱাকৈ। বা আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে, আমাৰ ইউটিউবৰ এটা ফ্ৰী গ্ৰুপ আছে, পেইড এইটো নহয়,
যে ফ্রি গ্রুপটো তোমালোকে জয়েন হ'ব ল'ব পাৰিবা আৰু ফ্রি গ্রুপটোতে আমাৰ ফ্রি ক্লাছকেইটাৰ লিংকটো দিয়া যাব আৰু অলৰেডি যিখিনি ষ্টুডেণ্টে ক্লাছ কৰি আছে তো তোমালোকে এইটো যোগদান হ'ব নালাগে আমাৰতো ৰেগুলাৰ ক্লাছ চলি আছে এখন নতুন ষ্টুডেণ্টৰ কাৰণে আৰু তো বাকী এতিয়া নতুন ষ্টুডেণ্টে যিসকলে পঢ়িম বুলি আৰম্ভ কৰিছা বা লৈছা তো তোমালোকে যদি কিতাপখন লোৱা নাই সোনকালে অতি সোনকালে কিতাপখন ল'বলৈ ব্যৱস্থাটো কৰা ঘৰত কোৱা তোমালোকে বা অভিভাৱকসকলে আপোনালোকে যদি চাই আছে সোনকালে কিতাপখন লৈ দিয়ক মই বহুতকেইটা ভিডিঅ'ত কৈছোঁ আগতে কোনখন কিতাপ ল'ব লাগে এতিয়া কিতাপখনক তিনিটা ভাগ থাকিব মেথছ মেণ্টেল এবিলিটি আৰু ইংলিছ যদি ইংলিছ অসমীয়া যদি অসমীয়া সেই তিনিটা ভাগ এতিয়া এইকেইটা বস্তুত প্ৰথমতে মেইন সমস্যা হয় ষ্টুডেণ্টৰ মেথছখিনি এতিয়া মেথছখিনি ভালকৈ ঠিক কৰি ল'ব লাগিব নেওঁতাখন মুখস্থ কৰিব লাগিব টেবুলখন এক বা বিছলৈকে পূৰা টেবুল মুখস্থ কৰিব লাগিব তাৰপিছত অংকত যিখিনি ভাগ থাকে কিতাপত যিখিনি বস্তু আছে সেই বস্তুখিনি একদম সলসলীয়াকৈ ভালকৈ প্ৰেক্টিচ কৰিব লাগিব ষ্টুডেণ্টে ভালকৈ বুজিব লাগিব এতিয়া নুবুজিলে নহ'ব কিন্তু এতিয়া স্কুলৰ পৰীক্ষাত তোমালোকৰ কি হয় স্কুলৰ পৰীক্ষাত প্ৰশ্নখিনি যিখিনি লিখা থাকে তোমালোকৰ কিতাপত পিছফালে যিখিনি লিখা থাকে সেইখিনি আহে আৰু তাৰ বাহিৰে বেলেগ একো প্ৰশ্ন নাহে তোমালোকৰ খালি এইটো পৰীক্ষাত কিন্তু কি আহিব সেইটো কোনেও ক'ব নোৱাৰে ময়ো ক'ব নোৱাৰোঁ কোনেও ক'ব নোৱাৰে তোমালোকক সেইটো বস্তু খালি পদ্ধতিটো একেটাই পদ্ধতি হ'ব এতিয়া এল চি এম ওলোৱা বা লখাগু ওলোৱা পদ্ধতি একেটাই তোমাৰ যিমানে বেলেগ তুমি প্ৰশ্ন নোপোৱা কিয় বেলেগে কুৱেশ্যন নিদিয়ক কিয় একেটাই পদ্ধতি তোমাৰ সেই পদ্ধতিটো তুমি উলিয়াবই লাগিব খালি নাম্বাৰ সংখ্যাবিলাক বেলেগ বেলেগকৈ দিব কিতাপত যদি তোমালোকৰ কৈছে এল চি এম ওলোৱা 10 আৰু 20 বা অসমীয়াত ক'ব গ'লে লখাগু ওলোৱা 10 আৰু 20 পৰীক্ষাত কিন্তু তোমাক সেইটো 20 আৰু 25 বুলি দি দিব পাৰে 20 আৰু 25 বুলি দি দিব পাৰে তোমাক সেইটো বস্তু এয়া তুমি ৰাস্তাটো যদি জানা তেতিয়াহে তুমি প্ৰশ্নটোৰ আনচাৰটো কুৱেশ্যনৰ আনচাৰটো উলিয়াব পাৰিবা ঠিক আছে তো সেই বস্তুটো তোমালোকে প্ৰেক্টিচ কৰিব লাগিব ভালকৈ নাজানে পৰা এটা টাইম টেবুল বনাই ল'বা যে মই দিনটোত 2 ঘণ্টা 3 ঘণ্টা 4 ঘণ্টা প্ৰেক্টিচ কৰিম ভালকৈ সেইটো কৰিবা তাৰ লগতে তোমালোকৰ মেণ্টেল এবিলিটিখিনি একদম সলসলীয়াকৈ ডেইলি প্ৰেক্টিচ কৰা 1.5 ঘণ্টা 1 ঘণ্টাকৈ মেণ্টেল এবিলিটি প্ৰেক্টিচ কৰা মেণ্টেল এবিলিটি 50 নম্বৰ 50 আউট অফ 50 আনিব চেষ্টা কৰা তোমালোকে অসমীয়া বা ইংলিছ যিখিনি আছে সেই বস্তুখিনি একদম ধুনীয়াকৈ ক্লিয়াৰকৈ প্ৰেক্টিচ কৰা তোমালোকে সেইখিনিটো তোমালোকে 25ৰ ভিতৰত 25 আনিব চেষ্টা কৰা একদম ধুনীয়া গোটা গোটা নম্বৰ তোমালোকে পাবা তাত 25 নম্বৰ থাকে সেইখিনি চাবা আৰু তাৰ লগত তোমালোকৰ মেথছখিনি কিন্তু লাগিবই এতিয়া অসমীয়া আৰু তোমালোকৰ মেণ্টেল এবিলিটিত 75 থাকে সেই বস্তুখিনি তোমালোকে পূৰা 75 আনা তাৰপিছত মেথছখিনি তোমালোকে যিকোনো প্ৰকাৰ 20 মান আনি যোৱা 100% তুমি ছিট পাবা সেইটো চিন্তা কৰা তুমি ঠিক আছে আৰু কিতাপখনত যিবিলাক বস্তু থাকে একদম 5-6 বাৰকৈ কিতাপখন শেষ কৰি দিয়া তোমালোকে 5-6 বাৰকৈ শেষ কৰি দিয়া আৰু এই 3 মাহে বহুত গুৰুত্বপূৰ্ণ হয় আগতে যিমানখিনি পঢ়িলা নাই পঢ়া সেইবিলাক বাদ দিয়া এতিয়াৰ পৰা লাগি যোৱা আজি যেতিয়া ভিডিঅ'টো তুমি চাইছা ভিডিঅ'টো চোৱাৰ সময়ৰ পৰা লাগি যোৱা নেৰা নেপেৰা ধুনীয়াকৈ পঢ়িব চেষ্টা কৰা আৰু এতিয়ালৈকে যিসকল ষ্টুডেণ্টে ভিডিঅ'টো চাইছা তোমালোকে কমেণ্টত তোমালোকে জনোৱা 100 আউট অফ 100 পাবানে নোপোৱা তোমালোকে যিসকলে 100 আউট অফ 100 পাম বুলি তোমালোকে কনফিডেণ্ট ৰাখিছা সেই ষ্টুডেণ্টখিনিহে ছিটটো পাবা কিন্তু তোমালোকে মোক কমেণ্টত লিখি দিয়া ছাৰ 100 আউট অফ 100 পামেই তেতিয়া মই গম পাম যে তোমালোক এইকেইজন ষ্টুডেণ্টে ছিট পাবই নবলৈ তোমালোকৰ ঠিক আছে আৰু বাকী তোমালোকৰ এইটো প্ৰক্ৰিয়াত পঢ়া ভালকৈ মনত এটাই বস্তু ৰাখা তোমালোকে যে 100ৰ ভিতৰত 100 পাম 100 চিন্তা কৰিলে তুমি 90 ওপৰত পাবা 100% তুমি 90 ওপৰত যদি পোৱা ছিটটো পাবাই তোমাৰ কোনে ৰখাব নোৱাৰে তোমাক তাত ঠিক আছে তো সেই বস্তুখিনি তোমালোকে কৰা আৰু নেওঁতাখন লাগিব 1 পৰা 20লৈকে টেবুলখন তোমালোকৰ আৰু বাকী এটা নিৰ্দিষ্ট সময়সীমাত প্ৰেক্টিচ কৰা বস্তুবিলাক বুজিব চেষ্টা কৰা মুখস্থ নকৰিবা অংকসমূহ বুজিব চেষ্টা কৰা অংক কেতিয়াও মুখস্থ কৰা বস্তু নহয় মেথছ কেতিয়াও মুখস্থ নকৰে এইবিলাক বুজা বুজি পেলাই প্ৰেক্টিচ কৰা তুমি বেলেগ বেলেগ কুৱেশ্যন প্ৰেক্টিচ কৰা ঠিক আছে তো সেই ছিষ্টেমত তুমি কৰা বস্তুখিনি এনেকৈ কৰা আৰু ভাল হ'ব বহুত ভাল ষ্টুডেণ্ট তোমাক সকলোৱে আৰু মোৰ চেনেলটো চাই থাকা নতুনকৈ যদি আহিছা ছাবস্ক্ৰাইব কৰি দিবা মোৰ চেনেলটো আৰু সকলোকে বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'সমূহ চোৱাৰ বাবে আৰু মই মাজে মাজে লাইভ ছেশ্যন আহি থাকোঁ ৰাতি 8টা বা 8:30 বজাত তোমালোকে আহিব পৰা লাইভ ছেশ্যনসমূহ চাবলৈ তো ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে এটা নতুন ভিডিঅ'ত সকলোকে লগ পাম।